Hi, hello, namaskar. Swagatam janaisu mor YouTube channel Tikans Blog loi. Aji aisilu Simantor logot Panimur le. Panimur hoise Dima Hosar jilar ekhon bor dhuniya monumoha thai. Apunke dekha paise bahut dhuniya iar view bilak moi dekhaisue. Bahut dhuniya view. Aru noi khonor hitu side ase Kuka Pasim Karbi Angron. Aru ekhon hoise Dima Hosar. Bahut dhuniya jaga. Piknikor karone piknik khaboloi ইয়াত বহুত দূৰ দূৰৰ পৰা বহুত মানুহ আহে আৰু ইয়াত লকে ভাগে এখাস খায় এয়া সীমান্ত আহি পাই গল এতিয়া আমি গৈ আছো পানীমূৰ এখনি দয়ং ৰিজাৰ্ভ বুলি কয় এয়া আমাৰ বন্ধুবিলাক আহিছে খাবলৈ এয়া মুকু দিয়া দুখনমান মৌ দিওঁ আহ আহ ল ল Ayo, iya sob, bohut asam andor iya. Kalau kita, jika pesan biskuit itu kah karena. Hei ya sah, kiki ya sah. Saya sah di bawah ini. Mau tato sah. Wah, jika pesan kayak se, double gue dia. Ini dukhan loh sih. Yang mukhot sah dukhan loh sih. ভাল লাগে ন কিবা এটা মৰম লাগে বস্তুটো নহয়নে এটো ডাঙৰ এজনী চাকে মাক মা পোৱালি আছে বহু পোৱালি কিটা আছে পোৱালি এটা মান লৈ যাব পাহলে হয় দেই নিবলৈ মোৰ খুব মন যায় অ বুইছা লেকিন খেদি যাব অই খেদি মানে একদম কামৰ কিবা কৰি পেলাব ন বা পানী খাইছে দেখিছা নাই তেহেঁতে দেখিছাচোন পানী খাইছে তেহেঁতে পানী খাই আছে দেই এটা বিস্কুট খাইছাগে মানে ডিঙিত লাগি গ'ল বুইছা এপেকেট বিস্কুটটা নুজুৰা বহুত লাগে এয়া পানী মোৰ আহি পাই গ'লো ব'লক যাওঁ বহুত ধুনীয়া পৰিৱেশ বনুসকল দেখিছে ইমান ধুনীয়া এটা পৰিৱেশ পৰিৱেশটো সঁচাকৈ বৰ ধুনীয়া কিন্তু সকলোৱে যেন এটা কথা মন ৰাখিব লাগে এই শিলবিলাকৰ ওচৰত মানে আহি পটককৈ হেৰি কৰিব নালাগে অলপ পিছল মই অকণমান আগতে এইখিনিতে পৰিব ধৰিছিলোঁ খুব পিছল জেগাখিনি কিন্তু অলপ চাই চিতি এইখিনিয়ে সেইখিনি ঠাই যিখিনি ঠাইত মিছন চাইনা শ্বুটিং হৈছিল আৰু সেই শ্বুটিং কৰা ঠাইলৈকে আজি আহিছোঁ পানীমূৰ পানীমূৰ হয় পানীমূৰতে আহিছোঁ আজি আমি ইমান ধুনীয়া পৰিৱেশ পানীবোৰ দেখিছিলে আপোনালোকে পানীবোৰ ইমান ধুনীয়া পানী সীমান্ত কেনেকুৱা লাগিল আজি আহি ভালেই লাগিল ইয়াত মানুহ মোটামুটি ধৰি লোৱা নৱেম্বৰ ডিচেম্বৰৰ পৰা আৰম্ভ হৈ যায় ন আহা হৈ যায় বহুত দূৰ দূৰৰ পৰা জেগাটোৰ পৰা মানুহবিলাক আহে
November aru kedinor pisot tu iate ekdom mane hori dibole thai na kiya hoi jabo no hane bahut sijonot bahut manu hoy thai khon thake mane jitu ei je pani kulu kulu eta shobdo ha nijjon gal eta muhurto kiban bhal lage no hane baro osa koy je dima hasa jilat kintu kisuman thai ase de bahut boriya boriya thai bahut puribologa jaga ase puribologa jaga ase hai hai আৰু হেতু সাইডে কুকা কুকাটো বহুত মানুহ আহে কিন্তু ন কুকা হেতু সাইডে ভালো আছে হেতু ৰাস্তা দি যদি যাও আমি হেতু ৰাস্তা কি বেয়া নেকি আমা বেয়া আছে আচ্ছা মানে তোমাৰ ধৰি লোৱা যদি খেৰনি পা কুকা যাও তে ধৰি লোৱা কিমান মান কিলোমিটাৰ হ'ব হেতু সাইডে 24 কিলোমিটাৰ মান হ'ব কেনেকুৱা হ'ব ন 24 কিলোমিটাৰ মান 24 কিলোমিটাৰ কেনেকুৱা হ'ব তুমি গৈছা নে কুকা গৈছো বহুত বাৰ গলো এ হেতু সাইডে আৰু হেতু সাইডে গুছি গলে প্রকৃতিয়ে বনাইছে খসাকৈ দে ইমান মস্ত মস্ত ফিল বাপরে বাপ আর পানি যেতিয়া উপরে ইমান উপর মানে পানি উঠে না পানি উঠে না ইয়ালকে লেভেল তো আহে না পানি আছে বানপানি কমত সাকে উঠে ন ইয়া বালি দেখা পাইছো তো হয়তো উঠিব পারে সাকে ন বালি উঠাইছে পানি দেখা পাইছে খালি পানি পানি আর পানি ফিলবিলাক দেখা পাইছে না বহুত ভয়ও লাগে খোজকাঢ়োতে বহুত সাবধান হৈ খোজকাঢ়িব লগা হৈছে তাৰমানে ভিউ পইণ্ট এটা আছে ভিউ পইণ্টেদি কি দেখা পায় চাওঁচোন বাৰু বেছি ওখ নহয় ইয়াতে এনেই আচলতে বহিবৰ কাৰণেহে দিছে নেকি এইখিনি বহুত ধুনীয়া ঠাই এনেকুৱা লাগিছে যেন ঠাইখিনি এৰি থৈ কোনো জেগাত মানে যাবলৈ মন যোৱা নাই পানীর কোনো কোনো শব্দ আর সচাকই প্রকৃতির এনেকা একটা মানে মোহনীয় রূপ একটা আছে সচাকই দেখি আমি যাবলে মন মানে আসবে ইয়াতে থাকবলে মন যায় আর